আজি আমি থাওৰা আৰু মৰিয়নিত দেখিবলৈ পাইছোঁ যে কংগ্ৰেছ দল আটাইতকৈ দুৰ্বল আটাইতকৈ দুৰ্বল মানে যি তিনিটা দলে আমি খেলিছোঁ তাৰ ভিতৰত ৰাইজৰ দল বিজেপি কংগ্ৰেছ এই তিনিওটা দলৰ ভিতৰত আটাইতকৈ দুৰ্বল প্ৰাৰ্থীজন হ'ল কংগ্ৰেছৰ কিন্তু কংগ্ৰেছৰ দুৰ্বল প্ৰাৰ্থী থকাৰ পাছতো কংগ্ৰেছ দলে কিন্তু কোনোপধ্যে বুজাবুজি কৰিবৰ কাৰণে আগবাঢ়ি অহা নাই বিজেপিক সৰুৱাবৰ কাৰণে ঐক্যবদ্ধ হ'ব খোজা নাই তো তাৰ অৰ্থটো কি তাৰ অৰ্থটো হ'ল যে কংগ্ৰেছে বিজেপিৰ এজেণ্ট ৰূপে কাম কৰিছে কংগ্ৰেছে বিজেপিক জয়ী কৰাবৰ কাৰণে কাম কৰিছে মই যিটো কথা কৈ আছিলোঁ আপোনালোকে সকলোৱে জানে যে কংগ্ৰেছ মানেই বিজেপি বিজেপি মানেই কংগ্ৰেছ যিটো আমাৰ অসমত খুব পপুলাৰলি যিটো কয় ফুলনি মানেই বাগিচা বাগিচা মানে ফুলনি বুলি যিবিলাক চৰ্চা চলি থাকে ঠিক তেনেকৈ মই ভাবোঁ যে কংগ্ৰেছ দলটোৱে আজি বিজেপিৰ এজেণ্ট ৰূপে কাম কৰিছে বোধই অসম ষ্টেট কংগ্ৰেছৰ বা কোনোবা হয়তো তত্বাৱধায়ক হ'ব পাৰে কোনোবা তেনেকুৱা কোনোবা মানুহ আছে যাৰ বিজেপিৰ লগত বুজাবুজি আছে যি কাৰণত তেওঁলোকে বিৰোধী শক্তিবিলাক যাতে জয়ী হ'ব নোৱাৰে বিৰোধী শক্তিবিলাকৰ ভোটবিলাক যাতে ভাগ হয় আৰু বিজেপিৰ যাতে লাভ হয় তাৰ কাৰণে বিজেপিৰ পক্ষত অৱস্থান কৰি তেওঁলোকে দুৰ্বল প্ৰাৰ্থী দিয়া আমি দেখিবলৈ পাইছোঁ আজি আপোনালোকে দেখিব যে সুশান্ত বৰগোহাঁইক সকলোৱে আৰু আপোনাৰ ৰূপজ্যোতি কুৰ্মীক সকলোৱে বিশ্বাসঘাতক বুলি স্বীকাৰ কৰিছে সমগ্ৰ ৰাইজে কৈছে যে এই বিশ্বাসঘাতক দুটাক আমি পৰাজিত কৰিব লাগে সকলো ৰাইজে বিচাৰিছিলে যে আমি ঐক্যবদ্ধ হ'ব লাগে বিৰোধী শক্তিবিলাক কিন্তু কংগ্ৰেছ নহ'ল কেলে নহ'ল কাৰণ কংগ্ৰেছে জানে যে তেওঁলোক দুৰ্বল কিন্তু তেওঁলোক অহংকাৰত ওপৰত আছে আৰু তেওঁলোকে বিজেপিৰ লগত বুজাবুজি কৰি দুৰ্বল প্ৰাৰ্থী ইয়াত দিছে যাৰ ফলস্বৰূপে আমি দেখিবলৈ পালোঁ যে আমাৰ বিজেপি বিৰোধী ভোটবিলাক কংগ্ৰেছে ভাঙিবলৈ চেষ্টা কৰিছে সেইকাৰণে মই ভাবোঁ যে কংগ্ৰেছে আমাৰ সম্পৰ্কে যি কথাই নকওক লাগিলে এয়া একেবাৰে ধ্ৰুৱ সত্য যে আজিৰ দিনটোত বিজেপিৰ এজেণ্ট ৰূপে কংগ্ৰেছে কাম কৰিছে বিশেষকৈ থাওৰা আৰু মৰিয়নি বিধানসভাত কংগ্ৰেছৰ দুয়োজন প্ৰাৰ্থীয়ে আচলতে এই মুহূৰ্তত বিজেপিৰ বিজেপিৰ এজেণ্ট ৰূপে কাম কৰিছে বিজেপিৰ বিৰোধী ভোটবিলাক ভাগ ভাগ কৰিবৰ কাৰণে কাম কৰিছে আৰু বিজেপিক সহায় কৰিবৰ কাৰণে শাসক দলক সহায় কৰিবৰ কাৰণে চেষ্টা কৰিছে আমি জনামতে ষ্টেট কংগ্ৰেছৰ কোনোবা নিৰ্দিষ্ট কিছুমান মানুহ আৰু হয়তো কোনোবা ইনচাৰ্জ ত' বিজেপি চৰকাৰৰ লগত বিজেপি দলৰ লগত সম্পৰ্ক গোপনীয় ৰক্ষা কৰিছে যাৰ কাৰণত তেওঁলোকে বিৰোধী শক্তিবিলাক ঐক্যবদ্ধ হ'ব খোজা নাই আৰু এনেকৈ দুৰ্বল প্ৰাৰ্থী দি তেওঁলোকে বিজেপিৰ জয়ৰ পৰা মসৃণ কৰিব খুজিছে আপোনালোকে দেখিবলৈ পাব এইবাৰ নিৰ্বাচনত দেখিবলৈ পাব যে উজনি অসমত অন্ততঃ আমি অন্তত পক্ষে মই এটা কথা দৃঢ়তাৰে ক'ব পাৰোঁ যে এটা সমষ্টিত জিকিম আৰু এটা সমষ্টিত আমি যথেষ্ট পৰিমাণে ছেকেণ্ড পজিশ্যন হ'লেও পাম হয়তো জিকি যাম দুই নম্বৰ সমষ্টিটোত যদি জিকিব নোৱাৰোঁ তথাপি আমি ছেকেণ্ড পজিশ্যন হ'লেও পাম তো আমি সকলোৱে জানে যে থাওৰা বিধানসভা সমষ্টিটোত আমি জিকাটো প্ৰায় নিশ্চিত আমি জিকিমেই তাতে সকলো মানুহ এক লগ হৈছে বিশ্বাসঘাতক সুশান্ত বৰগোহাঁই হুৰুৱাবৰ কাৰণে আনহাতে মৰিয়নিতো ৰূপজ্যোতি কুৰ্মীক সুৰাবৰ কাৰণে সকলো মানুহ একলগ হৈছে কিন্তু কংগ্ৰেছে ভোট ভাগ কৰিবৰ কাৰণে এজন প্ৰাৰ্থী দি দিছে যিটো কাৰণত হয়তো মই নাজানো ভোট বিভাজন হ'ব পাৰে যদি সেইটো নহয় তেতিয়াহ'লে মই নিশ্চিত হৈ আছোঁ যে মৰিয়নী আৰু থাওৰা দুইটা সমষ্টিতে আমাৰ প্ৰাৰ্থী জয়ী হ'ব